একচুৱেলি আহিছিলোঁ মই ল'ৰাটোৰ কম্পিউটাৰ ভাল কৰিব পেলাই বৰা চাৰ্ভিচ, তাৰপৰা মই পাণ তাক তাতে খাই পাণবজাৰত আহিলোঁ। পাণবজাৰ ষ্টেট বেংকত যাম বুলি, ষ্টেট বেংকটো ভাঙিছে এতিয়া। তাৰপিছত মই ফেঞ্চি বজাৰ আহিম বুলি ডনবক্সৰ স্কুলত কাষত গাড়ীখন ৰাখি মই খোজকাঢ়ি আহিলোঁ। আহি পাণবজাৰ হৰিখবৰ সন্মুখত এজন ল'ৰাই মাতিলে, অঁ দাদা কি খবৰ? মই কৈছোঁ ভাল, আজিকালি ক'ত? মই ক'লোঁ নলবাৰীত। তাৰ এনেকৈ থাকোঁতে কি হ'ল, সি মোক কাষলৈকে মাতি ধৰিলে, এটা ফোন নম্বৰত হেৰি কৰিব, আপুনি আহিব। মই ক'ত? মই পাৰ্লাৰ আছে। মই পাৰ্লাৰত মোৰ দৰকাৰ নাই নহয়। তাত ফুটপাথৰ ছাইডত থাকি মাতিলে, নিয়াৰ পিছতে দুজন মানুহ আহিল। আকৌ আহি পেলাই কি কৰিলে, তাক 100 মাৰিলে। মাৰাৰ পিছত মোক সুধিলে কি কৰে, মই ছাৰ্ভিচ কৰোঁ। তাৰপিছত হেৰি, আপুনি এটা আপোনাক থানাত নিলে বোলে আপোনাৰ চাকৰি গুচি যাব। মই চাকৰি গ'লে মই কি কাম কৰিব আহিলোঁ? মইতো একো কাম কৰিব অহা নাই এটাই। তাত গোটেই পকেট খালাচ কৰিলে, কৰি পেলাই 3,500 পালে নিলে, আৰু বাকী সোণাৰ আংশি দুটা কাঢ়ি লাগিছে। এজন অলপ বয়সস্থা, কিন্তু বয়সস্থ বেছি নাই, মোতকৈ সৰু হ'ব। মই কেছ দিয়া নাই, মই এতিয়া আহিছোঁহি। মই কেছটো এতিয়া ক'ত দিব মই নাজানো, তাৰমানে মই চিনি নাপাওঁ। নাই মাস্ক পিন্ধি আছে, প্ৰথম যিজনে মাতিলে মই আছোঁ, মোৰ চিনাকি ল'ৰাজন লগাই কি মাছান খোলা, মই মাছান খোলা। তাৰপৰা যদি তাক খুজিলোঁ বকো বুলি কওঁতে মই যাব খুজিলোঁ, যাব খোজাৰ লগে লগে দুইটা ল'ৰা আহিছে। বাইক চাইক কিবা লৈ আনিছিল নেকি? নাই নাই, কাষত আছে যদি নাজানো আৰু। মুখত মাস্ক আছে, এইটো মই কি ক'ব? এইটোতো আৰু মানুহে তো গাই গাইতো নিৰাপত্তা দিব নোৱাৰে, কাকো নোৱাৰে নিৰাপত্তা দিব। সেইটো নিৰাপত্তাক দোষ দিলেও নহ'ব, আচলতে সজাগ হ'ব লাগিব। আমি জনসাধাৰণ সজাগ নহ'লে তাৰমানে এইটো সদায় বিপদ আহি থাকিব এনেকৈ। একচুৱেলি আহিছিলোঁ মই ল'ৰাটোৰ কম্পিউটাৰ ভাল কৰিব পেলাই বৰা চাৰ্ভিচ, তাৰপৰা মই পাণ তাক তাতে খাই পাণবজাৰত আহিলোঁ। পাণবজাৰ ষ্টেট বেংকত যাম বুলি, ষ্টেট বেংকটো ভাঙিছে এতিয়া। তাৰপিছত মই ফেঞ্চি বজাৰ আহিম বুলি ডনবক্সৰ স্কুলত কাষত গাড়ীখন ৰাখি মই খোজকাঢ়ি আহিলোঁ। আহি পাণবজাৰ হৰিখবৰ সন্মুখত এজন ল'ৰাই মাতিলে, অঁ দাদা কি খবৰ? মই কৈছোঁ ভাল, আজিকালি ক'ত? মই ক'লোঁ নলবাৰীত। তাৰ এনেকৈ থাকোঁতে কি হ'ল, সি মোক কাষলৈকে মাতি ধৰিলে, এটা ফোন নম্বৰত হেৰি কৰিব, আপুনি আহিব। মই ক'ত? মই পাৰ্লাৰ আছে। মই পাৰ্লাৰত মোৰ দৰকাৰ নাই নহয়। তাত ফুটপাথৰ ছাইডত থাকি মাতিলে, নিয়াৰ পিছতে দুজন মানুহ আহিল। আকৌ আহি পেলাই কি কৰিলে, তাক 100 মাৰিলে। মাৰাৰ পিছত মোক সুধিলে কি কৰে, মই ছাৰ্ভিচ কৰোঁ। তাৰপিছত হেৰি, আপুনি এটা আপোনাক থানাত নিলে বোলে আপোনাৰ চাকৰি গুচি যাব। মই চাকৰি গ'লে মই কি কাম কৰিব আহিলোঁ? মইতো একো কাম কৰিব অহা নাই এটাই। তাত গোটেই পকেট খালাচ কৰিলে, কৰি পেলাই 3,500 পালে নিলে, আৰু বাকী সোণাৰ আংশি দুটা কাঢ়ি লাগিছে। এজন অলপ বয়সস্থা, কিন্তু বয়সস্থ বেছি নাই, মোতকৈ সৰু হ'ব। মই কেছ দিয়া নাই, মই এতিয়া আহিছোঁহি। মই কেছটো এতিয়া ক'ত দিব মই নাজানো, তাৰমানে মই চিনি নাপাওঁ। নাই মাস্ক পিন্ধি আছে, প্ৰথম যিজনে মাতিলে মই আছোঁ, মোৰ চিনাকি ল'ৰাজন লগাই কি মাছান খোলা, মই মাছান খোলা। তাৰপৰা যদি তাক খুজিলোঁ বকো বুলি কওঁতে মই যাব খুজিলোঁ, যাব খোজাৰ লগে লগে দুইটা ল'ৰা আহিছে। বাইক চাইক কিবা লৈ আনিছিল নেকি? নাই নাই, কাষত আছে যদি নাজানো আৰু। মুখত মাস্ক আছে, এইটো মই কি ক'ব? এইটোতো আৰু মানুহে তো গাই গাইতো নিৰাপত্তা দিব নোৱাৰে, কাকো নোৱাৰে নিৰাপত্তা দিব। সেইটো নিৰাপত্তাক দোষ দিলেও নহ'ব, আচলতে সজাগ হ'ব লাগিব। আমি জনসাধাৰণ সজাগ নহ'লে তাৰমানে এইটো সদায় বিপদ আহি থাকিব এনেকৈ।